Hey guys, এতিয়া আছো মই জহাটৰ দহাবৰ চকৰ ড্ৰিমলেন্ড কাৰ বজাৰত আৰু খুব ধুনীয়া ষ্টক আহিছে আৰু বহুত ভাল ভাল কণ্ডিশ্যনৰ গাড়ী ইয়াতে আছে আৰু খুব ধুনীয়া দামত আৰু ইয়াত আপোনাৰ ৰিফাইনেন্স হৈ যাব এক্সচেঞ্জ হৈ যাব আৰু আপোনাৰ সেল প্ৰাইচেছ দুইটাই হয় আৰু ইয়াত আপোনাৰ কালেকচন দেখাম কিমান পৰা আৰম্ভ হৈছে আৰু যদি কোনোবাই গাড়ী বেছি মূল্য ভাবি আছে তেনেহ'লে কণ্টেক্ট কৰিব পাৰে আৰু যদি আপুনি এক্সচেঞ্জ কৰিব ভাবিছে পুৰণা গাড়ী দি পেলাই সেইটো হৈ যাব গতিকে খুব ধুনীয়া সুবিধা আছে খুব ধুনীয়া দামত দিয়া আছে ভাল ভাল কণ্ডিশ্যনৰ গাড়ী আছে ভিডিঅ'টো তো ফার্স্ট আছে হুন্ডাই i10 এখন আপোনাৰ গ্যানাইটেন কোনখন হয় 2017 ৰ স্পোর্টস হয় আৰু কিমান নাম ৰাখিছে এখন এখন তোমাৰ 24000 চলেছে IOCL ৰ গাড়ী আৰু ফার্স্ট ওনাৰ হয় এখন স্পেকনি ইউজ কৰা নাই স্পেয়াৰ আমটাছ হয় এখন তোমাৰ 430 এক্সপেক্টেড প্ৰাইচ নেগোসিয়েবল আৰু এখন মই ইন্টাৰিয়ৰ কণ্ডিশ্যন দেখাই দিছো পুৰা ধুনিয়া হৈ আছে আৰু স্পেয়াৰটো আমটাছ অইলৰ গাড়ী আছে এখন আৰু এখানে একদম পুৰা ধুনিয়া কণ্ডিশ্যন হৈ আছে এখন কিমান চলিছে কলে এখন 24000 চলিছে আৰু দামটো কিমান ৰাখিছে এখন 430000 আস্কিং আৰু স্পেয়াৰ টায়াৰ দেখাই দিছোঁ আন্তাছ আছে কমপ্লিট আৰু 23টো কোৰ নাম্বাৰ হয় তিনিচুকীয়াৰ নাম্বাৰ নেক্সট আছে ইয়ন হুন্দাই ইয়ন এখন কোন চনৰ হয় এখন 2013 মডেল ফাৰ্ষ্ট অনাৰ 13 মডেল ফাৰ্ষ্ট অনাৰ একদম কণ্ডিশ্যন পুৰা টিপ টপ হৈ আছে চিট দেখাই দিছোঁ চিটৰ কণ্ডিশ্যন আৰু টায়াৰ কণ্ডিশ্যন দেখাইছোঁ টায়াৰটো নতুন টায়াৰ নতুন টায়াৰ আৰু এখন কিমানমান চলিছে আৰু আস্কিং কিমান 5000 চলিছে এখন 95 প্ৰাইচ আছে 195 85ত আমি দি দিম আৰু আপোনাৰ ৰিফাইনেন্স হ'ব নাই ৰিফাইনেন্স হৈ যাব আৰু অন টেবল নেগোচিয়েশ্যন হৈ যাব নেক্সট আৰু এখন আছে ৱেগনাৰ এখন কোন চনৰ হয় এখন তোমাৰ 2017 VXI 26000 চলিছে উইথ সাৰ্ভিচ ৰাখোঁ আৰু দামটো কিমান ৰাখিছে এখন তোমাৰ ফাৰ্ষ্ট অনাৰ হয় এখন প্ৰাইচ হ'ল 410 নেগোচিয়েবল 4,12,000 ৰাখিছে এখন গাড়ীৰ দামটো ৱেগনাৰ আৰু ৰেজিষ্ট্ৰেশ্যন যোৰহাটৰ হয় আৰু বাহিৰত এখন ধুনীয়া ৱেগনাৰ আছে এখন কোন চনৰ হয় 2020 চনৰ মডেল আৰু কিমানমান চলিছে এখন 29000 আৰু আস্কিং আস্কিং তোমাৰ ৰাউণ্ড আপ কৰি দিয়ক 530 আৰু এখন আপোনাৰ আস্কিং 530 কণ্ডিশ্যন দেখাই দিছোঁ সবফালৰ পৰা বহুত ধুনীয়া কণ্ডিশ্যন হৈ আছে আৰু স্পেয়াৰতে আনটাছ আৰু সেইটো মই খুলি দেখাই দিছোঁ আৰু ইয়াত স্পেয়াৰ টায়াৰ কমপ্লিট আনটাছ আছে আৰু পুৰা ধুনীয়া কণ্ডিশ্যন হৈ আছে আৰু এইকেইটা টায়াৰ কণ্ডিশ্যন দেখাই দিছোঁ এইখন ডাষ্টাৰ কোন চনৰ হয় এখন 2016 ছেকেণ্ড অনাৰ ছেকেণ্ড অনাৰ আৰু কিমানমান চলিছে 80000 আৰু দাম কিমান ৰাখিছে 550 টপ মডেল আৰ এক্স জেড এইখন হৈছে আপোনাৰ 2x2 আৰু ইণ্টেৰিয়ৰটো মই দেখাই দিছোঁ আখিয়ে চলিছে আৰু দামটো ৰাখিছে কিমান ৰাখিছে কৰিলে দামটো 550 আৰু আপোনাৰ এখন ফাইনেন্স হৈ যাব ফাইনেন্স হৈ যাব আৰু নেক্সট আছে TUV 300 এখন কোন চনৰ হয় জোহাৰ ৰেজিষ্ট্ৰেশ্যন 03 কোটা 2016 আৰু এখন দামটো কিমান ৰাখিছে 680 ৰাখিছে আৰু এখন মই খুলি পেলাই ভিতৰৰ পৰা দেখাই দিছোঁ আৰু ইয়াৰ ইণ্টেৰিয়ৰটো মই দেখাই দিছোঁ কণ্ডিশ্যন বহুত অ'কে হৈ আছে আৰু কিমান চলিছে এখন এখন চলিছে 60000 আৰু ছাৰ্ভিচ একো এভেইলেবল আছে ইয়াতে আৰু বেক চাইডৰ কণ্ডিশ্যন মই দেখাই দিছোঁ এখন আছে মাৰুতি অমনি ভেন এখন কোন চন হয় 2012 ফাৰ্ষ্ট অনাৰ 47000 চলিছে আৰু দামটো কিমান ৰাখিছে এখন তোমাৰ আস্কিং 190 নেগোচিয়েবল হৈ যাব নেক্সট আছে হুন্ডাই i20 আস্থা 2000 আস্থা মডেল 16 মডেল আৰু ৰেজিষ্ট্ৰেশ্যন কৰা হয় 7 লক্ষীমপুৰ ৰেজিষ্ট্ৰেশ্যন আৰু এখনৰ দামটো কিমান ৰাখিছে এখন তোমাৰ 480 আৰু কণ্ডিশ্যন দেখাই দিছোঁ আৰু এখন টপ মডেল নেক্সট আছে সুইফ্ট এখন কোন চনৰ হয় VXI 2014 এখন কোন মানে কোৰ হয় এখন ডিব্ৰুগড় আৰু কিমান চলিছে এখন তোমাৰ 40000 চলিছে আৰু দামটো কিমান ৰাখিছে 380 আৰু এখন কোন চনৰ হয় এখন 2006 মডেল LXI কিমান ৰাখিছে দামটো এখনৰ এখন তোমাৰ অনলি 125 আৰু কিমানমান চলিছে এখন 55000 আৰু অন টেবল নেগোচিয়েশ্যন হৈ যাব কিবা এটা চাই দিম চাই দিব লাগিব নেক্সট আৰু আহিছে মাৰুতি ভেন এখন 2018 চনৰ ফাৰ্ষ্ট অনাৰ 41 চলিছে Euro 4 হয় এখনৰ প্ৰাইচ হ'ল 285 আস্কিং 285 আস্কিং আৰু অন টেবল নেগোচিয়েশ্যন হৈ যাব আৰু এখন আপোনাৰ ৰিফাইনেন্স ৰিফাইনেন্স হৈ যাব নেক্সট আহিছে L2 800 2017 মডেল ফাৰ্ষ্ট অনাৰ 21000 চলিছে আৰু এখন লক্ষীমপুৰ
এখন ডিব্ৰুগড় ষ্টেচন গাড়ী 21,000 চলিছে আৰু দামটো কিমান ৰাখিছে এখন 265 আৰু কণ্ডিশ্যন মই দেখাই দিছোঁ আৰু নেক্সট আহিছে এল্টো 800 VXI আৰু এখন কোন চনৰ হয় 2015 মডেল আৰু এখনৰ দামটো কিমান ৰাখিছে আস্কিং 250 নেগোসিয়েশ্যন হৈ যাব আৰু নেক্সট আৰু এখন আছে এল্টো এখন 2013ৰ আৰু 43,000 চলিছে ফার্স্ট ওনাৰ আৰু এখন এখনৰ 230 আমি 230 নেগোসিয়েবল হৈ যাব আৰু ৰিফাইনেন্স আপোনাৰ কোন চনৰ পৰা হ'ব ইয়াতে 13ৰ পৰা পাৰিব 13 চনৰ পৰা গম পাইছে ৰিফাইনেন্স হৈ যাব নেক্সট মাৰুতি ভেন 2018 মডেল জোহাট ষ্টেচন 28,000 চলিছে আৰু দামটো কিমান ৰাখিছে এখন তোমাৰ 3,10,000 3,10,000 আৰু এখন আছে এল্টো এল্টো 800 19 মডেল ফার্স্ট ওনাৰ এলএক্সআই ভেৰিয়েন্ট আৰু গাড়ী কণ্ডিশ্যন দেখাই দিছোঁ আৰু এখন কিমান দাম ৰাখিছে 295 আস্কিং নেক্সট আছে আৰু এখন এল্টো হোৱাইট কালাৰ্ড এল্টো K10 VXI কোন চনৰ হয় এখন 2018 আৰু দামটো কিমান ৰাখিছে এখন এখন তোমাৰ 3,65,000 আৰু 27,000 চলিছে মাৰুতি 800 বহুতখন ডিমাণ্ডেবল কাৰ হয় এখন কোন চনৰ হয় এখন 2004 মডেল ইউৰো 2 আৰু এখন কিমান চলিছে আৰু দামটো কিমান ৰাখিছে এখন তোমাৰ 1,15,000 1,15,000 আৰু নেগোসিয়েশ্যন হৈ যাব নেগোসিয়েশ্যন 115 আৰু নেক্সট আহিছে মাৰুতি ইকো আছে দুখন ফার্স্টখন আহিছো এখন কোন চনৰ হয় এখন 2012 ৰ এসি এসি কিমান মান চলিছে এখন তোমাৰ চলিছে 50 মান চলিছে আৰু দামটো কিমান ৰাখিছে এখন তোমাৰ 280 এসি হয় 800 ইকো এসি এসি কিমান ৰাখিছে বোলে দামটো 280 নেক্সট আৰু এখন আছে ইকো এখন 14 মডেল ৰেজিষ্ট্ৰেশ্যন হৈছে গোলাঘাটৰ এখনৰ দামটো কিমান ৰাখিছে এখন তোমাৰ 35 চলিছে ফাৰ্ষ্ট অনাৰ হয় এখনৰ প্ৰাইচ হ'ব 320 ফাৰ্ষ্ট অনাৰ 35 চলিছে নেক্সট আছে মাৰুতি ৱেগনাৰ 2009 মডেল ৱেগনাৰ এলএক্সআই 45 চলিছে ছেকেণ্ড অনাৰ 195 আৰু এল্টোখন ৰেড কালাৰ এল্টো K10 VXI 2012 মডেল আস্কিং প্ৰাইচ 1,000 আস্কিং কিমান ক'লে 230 আৰু নেক্সট চেলেৰিঅ' এক্স ভিএক্সআই 2018 মডেল আৰু 36 চলিছে আৰু কিমান আছে এখন এখন তোমাৰ 380 নেক্সট আছে চেলেৰিঅ' ভিএক্সআই শিৱসাগৰ ষ্টেচন আৰু এখন 15 মডেল কিমানমান চলিছে এখন তোমাৰ 40,000 ভিতৰত আছে আৰু দামটো কিমান ৰাখিছে এখন তোমাৰ 360 নেক্সট এল্টো K10 03 গোটা হয় জোহাৰ ষ্টেচন আৰু এখন কিমান চলিছে এখন তোমাৰ 32,000 চলিছে এখন কিমান ৰাখিছে দামটো এখন আস্কিং 335 নেক্সট আৰু এখন আছে এল্টো কমাৰ্চিয়েল নম্বৰ আছে গোলাঘাট আৰু এখনৰ দামটো কিমান ৰাখিছে ইমানখিনি আছিল আজি ড্ৰিমলেণ্ড কাৰ বজাৰ ষ্টক আৰু এই শ্ব'ৰুমৰ লোকেশ্যনটো মই কৈ দিছোঁ যোৰহাটৰ দহাবৰা চুক লগতে ফোন নাম্বাৰ গুগল লোকেশ্যন মই দিম ডেছক্ৰিপশ্যনত কমেণ্ট বক্সত তাতে গৈ আপুনি কল কৰিব পাৰিব ডাইৰেক্টলি আৰু ইয়াতে আপোনাৰ ৰিফাইনেন্স হৈ যাব একদম ইজিলি গতিকে যদিহে আপুনি গাড়ী ল'ম বুলি ভাবিছে আহক ইয়ালে খুব ধুনীয়া ষ্টক আছে আৰু যদি আপুনি আজি গাড়ী ষ্টকৰ ভিডিঅ'টো ভাল পালে ভিডিঅ'ত এটা শ্বেয়াৰ আৰু লাইক কৰি দিব গতিকে নতুন এটা ভিডিঅ' পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ জয় অসম।